বহুতে কান্দিছে। কাষত মৰমৰ শিল্পীজনক পাই এনেদৰেই আবেগতে কান্দিছে কটন বিশ্ববিদ্যালয়ৰ এইগৰাকী অনুৰাগীয়ে। এজন শিল্পীক কিমান ভাল পালে কাষত পাই এনেদৰে বাগৰি আহে আবেগৰ অশ্ৰু। জুবিনক ভাল পাবলে কাৰণ নাই, কিছুমানক যেতিয়া মানুহক ভাল লাগে তেতিয়া মানে এইটো কাৰণে ভাল লাগে বুলি ভাবে, কিন্তু মানে ভাল পাওঁ মানে সেইটো অন্তৰ পৰা নেচাৰেল উইদাউট এনি ৰিজন, কি এলাগে ভগৱান বুলিবলৈ নালাগে, এজন মানুহে ভগৱান মানে পূৰা এনেকুৱা হৈছিলে সৰুৰ পৰা মানে জুবিনদাৰ বাহিৰে বেলেগ মানুহ আছে বুলি কোনোবা নাজানিছিলোঁ। ৰিচেণ্ট মানে যেতিয়া গ্ৰেজুৱেলি ডাঙৰ হ'লোঁ তাৰপাছত গম পাইছোঁ আৰু যে মানে সকলোকে চিনি পাইছোঁ হেৰি হৈছোঁ, আৰু এতিয়া মানে জুবিনদা সকলো আৰু আজি মই এটাই কথা ক'ম মানে আই কেন ডাই টুডে, আই হেভ ন' ইছ্যু। ১৮ বছৰীয়া সপোন বুকুত বান্ধি জুবিনৰ অবিৰত যাত্ৰা, অৱশেষত সপোনৰ জয়। জুবিনৰ এই সপোনৰ নাম কাঞ্চনজংঘা। আমি নতুন প্ৰজন্ম হয় ইচ্ছা কৰি দেশ সলাব পাৰো, চলাব পাৰো। এই কোনবে ভাবিছনি ডম্বরু বাজে ওরে সোতালুতে নিতে ত্রম্বকন আছে, বাজে রুদ্র তাল নাচে মহাকাল, অভিনব তাণ্ডব বিবিধ বিভঙ্গ উলঙ্গ বিলঙ্গ রাজ্যত প্রচারৰ ধুমুহা টিম কাঞ্চনজংঘাৰ, কটনত জুবিন, জনসমুদ্রৰ পাৰ ভঙা উৎসাহ, প্ৰচাৰতে যেন জনপ্ৰিয়তাৰ শিখৰ স্পৰ্শ কৰিলে জুবিন গাৰ্গৰ নতুন ছবি কাঞ্চনজংঘাই। ৬ ছেপ্টেম্বৰত মুক্তি পাব লগা কাঞ্চনজংঘাৰ টি শ্বাৰ্ট পিন্ধি মঙলবাৰে জুবিন উপস্থিত হ'ল কটন বিশ্ববিদ্যালয়ত। অজস্ৰ অনুৰাগীৰ হৰ্ষোল্লাসৰ মাজত চলালে প্ৰচাৰ। বিবৰ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ জুবিন কাঞ্চনজংঘাৰ প্ৰচাৰৰ বাবে বিবৰ মহাবিদ্যালয়ত উপস্থিত হ'ল একালৰ ছাত্ৰ জুবিন গাৰ্গ। যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব শিল্পীজনক পাই বিবৰ মহাবিদ্যালয়তো একেই অবুজ আলোড়ন ছাত্ৰ ছাত্ৰীৰ। বহিৰাজ্যৰ গামোচা বৰ্জনৰ আহ্বান জুবিনৰ, খাৰখুলিত পাতিছে তাঁতশাল। ইপিনে কাঞ্চনজংঘাৰ বিৰতিবিহীন প্ৰচাৰৰ মাজতে জুবিনে দিলে জাতীয় সচেতনতাৰ পৰিচয়। বহিৰাজ্যৰ গামোচা বৰ্জনৰ আহ্বান জনাই জুবিনে ক'লে মহানগৰীত তাঁতশাল পতাৰ কথা। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এনেদৰে জনসমুদ্ৰৰ মৰমৰ মাজত বিচৰণ জুবিনৰ, অনুৰাগীৰ ছেলফি আৰু ক্ৰন্দনৰ মাজতে এটা সপোনৰ জয়যাত্ৰা, যি সপোনৰ নাম কাঞ্চনজংঘা। পল্লৱী বৰা, ৰিপৰ্ট, প্ৰাগ নিউজ।